চাওক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে অত্যন্ত চতুৰ ৰাজনীতিবিদ তেখেতে কংগ্ৰেছ আৰু ইউ ডি এফৰ মাজত বা বিৰোধী ঐক্যজোঁট যিটো আছিল সেইটোত কেনেকৈ ফাড ধৰাব পাৰে কেনেকৈ মই ডিভিজন আনিব পাৰে তাৰ এটা প্ৰক্ৰিয়া চালু কৰিছে মই স্পষ্টভাৱে ক'ব খোজোঁ যে কংগ্ৰেছে মোৰ বোধেৰে বিজেপিৰ ট্ৰেকত পৰিছে এইকাৰণে ট্ৰেকত পৰিছে নহ'লে বাই ইলেকশ্যনৰ আগত কেনেকৈ বিজেপি মহাজট্টটো ভাঙিলে কি প্ৰয়োজন আছিল এই মুহূৰ্তত মহাজোঁটো ভঙাৰ মহাজোট্টো ভঙাৰ ৰিজাল্টটো কি হ'ল আফটাৰঅল বিজেপি সাক্সেস মুখ্যমন্ত্রীর সাকসেস হয়েছে মহাজোট ভাঙার কারণে মই বারবার হেমত এই যে অখিল ইউজ করেছে কংগ্রেস বিজেপি ট্রেপত পরিছে মহাজোট ভাঙলে বেনিফিট কি হল না হাগ্রামায় সিট পালে না কংগ্রেসে পালে না আমাক পাব দিলে আর আলটিমেটলি বিজেপি বিরোধী ভোট ডিভিশন করলে সেম এইবারও আপনি একটা ফর্মুলা তথেস্কলে লক্ষ আমার ইউডিএফর ভোট লাগে আকো কৈছে কংগ্রেস আমি এক বছর আগতে ঠিক করে থাকি বিভাজনমুখী একটা প্রক্রিয়া কংগ্ৰেছে আটাইতকৈ ডাঙৰ বিৰোধী দল হিচাপে তেখেতসকলে এটা চিন্তা কৰিব লাগিছিল আমাৰ এটা ডিমাণ্ড আছে যে আমি দুহেজাৰ ছয় চনৰ পৰা বিভিন্ন সময়ত ৰাষ্ট্ৰপতি উপ ৰাষ্ট্ৰপতি স্পীকাৰ ডিপু ডেপুটি স্পীকাৰ হওক বা ৰাজ্যসভাৰ ক্ষেত্ৰত হওক অকল এবাৰ বা দুবাৰৰ বাহিৰে বাকী সদায় আমি কংগ্ৰেছৰ লগত ইউ পি এৰ লগত আছোঁ তাৰপিছত আমি এইবাৰ আমাৰ ডিমাণ্ড কৰাটো অবৈধ হ'ব নোৱাৰে আমি ডিমাণ্ড কৰিছোঁ কিন্তু আমি লক্ষ্য কৰিছোঁ আজিলৈকে কংগ্ৰেছে কোনো ধৰণৰ কথা বিৰোধীবিলাকৰ মাজত লৈ কোনো ধৰণৰ কথা আলোচনা কৰা নাই কংগ্ৰেছে বিজেপিক ৱাক আৱৰ্ট দিবৰ কাৰণে যি প্ৰচেষ্টা চলাই আছে মোৰ অনুভৱ হৈছে নহ'লে তেখেতসকলৰ কোনো কোনো ধৰণৰ তৎপৰতা আমি দেখা নাই তো এই কথাবিলাকত আমি বাৰুকে চিন্তিত যে এই মুহূৰ্তত চি এমে যিটো কথা কৈছে ইয়াৰ একদম অসত্য নহয় আমাৰ লগত আমাৰ কোনো প্ৰাৰ্থী আমাৰ কোনো এম এল এ বিক্ৰী নহয় সেইটো স্পষ্ট কিন্তু তেখেতসকলে কোৱা মতে ছয়জন সাতজন কংগ্ৰেছে ৰেডি কৰি থৈছে এই কথাবিলাকে কিন্তু বাৰুকেই আমার চিন্তা পেলায় বিোধীবীরা যদি একত্রিতভাবে আক লড়াই নকরে সিট বিজেপির পক্ষ গুছি যাব আর বিরোধী যদি কংগ্রেসে ভালকে লিডারশিপ লৈ গোটিন মিলাই যদি করবেন বিরোধী আমি একটা সিট বিজেপির কাড়ি আনব বা আমার পক্ষত থাকি পড়িম